Well, that's not what I heard. কি শুনিছ তই? শুনিছো আৰু তোৰ কাৰবাৰৰ কথা। কি ক'ব কৈছ বে? চা ভাই, প্লিজ মোক ধপ দিব নুখুজিবি। তোক চাকৰিৰ মই প্ৰথমতে ৰাখিছিলোঁ আৰু তোৰ কাণ্ড কাৰখানাৰ বিষয়ে মই পূৰা জানো। মই কাকো একো ধপ দিব খোজা নাই, না কিবা কাণ্ড কৰিছোঁ। সবে জানে মই চাকৰি কিয় এৰিবলগীয়া হ'ল। এৰিব লগা হ'ল? ৰাইট। তই এতিয়ালৈকে চাকৰি পোৱা নাই কিয় যদি তই ইফ ইউ আৰ নট ফায়াৰ্ড হা? চাকৰি পোৱা নাই কাৰণ চাকৰি নাই বে। ৰিচেচন চলি আছেতো মোৰ ভুল নেকি? তইতো পইচাৰ ওপৰত বহি আছ। তই কি মোৰ ভুল নেকি মোৰ পইচা আছে আৰু তোৰ নাই? চা ভাই, চাকৰি সবেই পাই আছে আৰু তই যদি তোৰ এক্স এমপ্লয়াৰৰ পৰা যদি ভাল ৰেফাৰেঞ্চ পালি হয় তোৰো চাকৰি থাকিলে হয় এতিয়া। What are you hinting at? I'm not hinting at anything. Next second. I was made to resign, huh? And made to resign basically means you were fired, my friend. I was made to resign because company lossot chuli asile be. They were bloody downsizing. Are lossot kyo chuli asil company? Because they were losing clients. And why? Because someone was sitting inside the company leaking inside information. That's why. To ki kobo koiso mon ki ghus khaiso? Ki proof ase tota? Proof? Ki sakori khata khuar pisor kon bhai notun gari kine niki? কো নতুন গাড়ী কিনিছো মই, ছেকেণ্ড হেণ্ড গাড়ী কিনিছো ছেভিংছ পইচা দি তাকো, কাৰণ আদিতে গাড়ী এখন লাগে কাৰণে মোৰতো কোম্পানীয়ে লৈ গ'ল ন গাড়ী। ইউ ন' বাই দ্য ৱে আই এম প্ৰিটি ইম্প্ৰেছ উইথ আদিতি হা? তোৰ লগত থকা সহজ কথা নহয় কিন্তু আফটাৰ অল ইউ পুট হাৰ থ্ৰু। আফটাৰ অল দাই পুট হাৰ থ্ৰু মানে পুট হাৰ থ্ৰু ৱাট? কি পুট হাৰ থ্ৰু ৱাট? তই যেতিয়া চাকৰিৰ পৰা খেদা খাইছিলি। খেদা খোৱা নাই, ৰিজাইন কৰিছিলোঁ। আচ্ছা আচ্ছা বাবা, ৰিজাইন কৰিছিলি। তই যেতিয়া চাকৰিৰ পৰা ৰিজাইন কৰিছিলি সেই একে সময়তে তোৰ এটা কলিগ আছিলে এজনী, তাইও ৰিজাইন কৰিছিলে। এণ্ড ফ্ৰম ৱাট আই হাৰ্ড শ্বি ৱাজ প্ৰেগনেণ্ট ৱাজন্ট শ্বি? তাইক ৰিজাইন কৰিছিলে মই কেনেকৈ জানিম বে, মই তাইক ভালকৈ চিনিয়ে নাপাওঁ। ৱেল এজ আই ছেড দেটছ নট ৱাট আই হাৰ্ড। মই শুনামতে সেই পোৱালিটো তোৰ নিচিনা দেখিবলৈ অলপ চলপ। বেছি কৰিছ নেকি তই এতিয়া? চা মানৱ, দ্য ফেক্ট ইজ তই চাকৰিৰ পৰা খেদা খাইছ। এণ্ড ৱাই? Because you couldn't keep your dirty hands off a skirt under 40 and your greasy palms off the cash. And that's exactly why I took my sakuri prakhe disilu. Good morning, Colonel. Good morning, boys. Don't you think this misunderstanding's gone a bit too far? Misunderstanding? Colonel, have you heard what he's been saying about me? Every word, Manav, unfortunately. Yes, yes. Very unfortunate. Very unfortunate. Bahut kharab hua. Jay Prakash, let me handle this. Don't interfere. You boys be good fellas now and shake hands. Come on, let's call it a shake day. Shake hands with this two-timing double-crossing rat? What? No way, Colonel. I tell you, this fellow is not fit to be a member of the club and you haven't even heard half the story. Wait, come on. सर, आज जब मैं 16th होल से खेल के निकल रहा था तब तो वो दोनों अच्छे मूड में लग रहे थे। यू नो, आई एम शॉक्ड मायसेल्फ। आई हैव नोन दीस टू बॉयज फॉर मोर देन 10 इयर्स नाउ। सिंस द डे दे हैव जॉइंड, आई हैव प्लेड अ गेम ऑफ गोल्फ विद बोथ ऑफ देम। ऐसा आई हैव नेवर सीन देम आर्ग्यू बिफोर। इट्स अ पिटी। आई वाज थिंकिंग आई विल आस्क कुणाल टू स्पॉन्सर दिस इयर्स यूथ टूर्नामेंट। सर, मुझे नहीं लगता अब ये पॉसिबल हो पाएगा। मुझे भी। यू नो, आई कांट इमेजिन व्हाट दे वर आर्ग्यूइंग अबाउट मैन। सर, मुझे लगता है इन दोनों के बीच थोड़ी सी अनबन है। अन व्हाट? ईगो प्रॉब्लम सर। अच्छा अच्छा। सर देखिए, जैसे कुणाल एक पब्लिक फिगर है और वो अपनी अमेरिकी सीढ़ी चढ़ता ही जा रहा है और बेचारा मानव। यू नो, देयर इज मोर टू इट देन दैट। इसको डिग करना पड़ेगा थोड़ा। सर, लगता है मुझे अब कान लगाना ही पड़ेगा। बिफोर यू गेट मोर नोजी, लेट्स गो गेट अ ड्रिंक यार। चलो चलो चलो, कम। मैं सिर्फ रेड बुल ही पीऊंगा। रेड बुलशिट, ये सब नहीं पीते हैं। I'll give you a good drink. Come, gin and tonic is what men have. Gin and come. सर क्या पिलाते रहते हो आप भी? की दरकार आसिल तार लगत काजिया करিব? काजिया आरंभ हुआ है ना रुबा, इटे आई एम गोना सू दैट ब्लडी बास्टर्ड। पागल होइसा नेकी? कोर्ट सोर्ट কথা কিয় কইছা মানব? কুনাল ইজ such a good friend of ours. আর তুমি কোর্টৰ কথা কইছা? Any you're having such a hard time raising your 25-30 lakhs for your new business venture. Aru tumi pariba tar logot? Upay nai, dorkar hole mati bari bikri koribo laibo. Ar amar ki hobo? Aditya global admission? Kunal was supposed to refer it. Itia code koribo.
তোমাৰ ইগোৰ প্ৰবলেমৰ কাৰণে আমি যে সাফাৰ কৰিম সেইটো তুমি ভাবিছা? আহা, কোনো সাফাৰ চাফাৰ নকৰে। হি ইজ গোনা পে ফৰ এভৰিথিং, হি ইজ গোনা পে ফৰ কম্পেনচেচন এণ্ড ডেমেজেছ। আৰু হাৰিলে কি হ'ব সেইটো ভাবিছানে? তেতিয়া কি হ'ব? দেটছ নট পচিবল। সি যোনবোৰ কথা কৈছে সবৰে আগত, মই হাৰিবই নোৱাৰোঁ। আই উইল হেভ উইটনেছেছ। আই ডোণ্ট ন' আই এম নট কনভিনচড। ইমান দিনেতো সব ঠিকে আছিল, এতিয়া কি হল? ওলাইছে এইবোৰ স্টুপিড ব্লাডি নিউজ। উফ, ডু হোৱাট ইউ হেভ টু, আই সাজেস্ট ইউ ডোন্ট। মই যাওঁ দেই, আই হেভ টু গেট টু ওয়ার্ক, বাই। সি ইউ। আপনি এইটো কেতিয়া লিখিছিলে? এই ক্লাবৰ পৰা ওলাই গাড়ীত বহি লিখিছিলোঁ। খুব ভাল কৰিছে, খুব ভাল লিখিছে আপনি, ভীষণ ভাল, সুন্দর হয়েছে। কিন্তু আপনি তো জানেই কে শেষর ভীষণ খরচ, জাজর খরচ, মুহুরির খরচ, ক্লার্ক আসে, মূর ফিজ আছে, এইগুলাখান কিতাব দেখিছে? গোটেইবিলাক পড়িব লাগিব। আরে বাবা, ডিফেমেশন কেস, মানহানি, ডেমালি পাইছে। সেইটো বাৰু ঠিক আছে, খরচ তরচ মই চাই লম, কেসটো জিকা চান্স আছে নাই? চান্স কেসটোতো আপনি জিতি যাব, কিন্তু সাক্ষী লাগিব, সাক্ষী। সাক্ষী কি, মই পূজা করব লাগবে নাকি কেস জিকিবর কারণে? আরে না না, সাক্ষী, সাক্ষী উইটনেস। আচ্ছা সাক্ষী, হেইটু কলু উইটনেস, সাক্ষী। কিন্তু সাক্ষী বিলাকে ভীষণ গন্ডগোল করে, কি মনত রাখে না রাখে কোনো গ্যারান্টি নাই, কি কয় ন কয় সেব মই জানো। হ্যাঁ, কেস তো মই দিমে। না না, কেস তো আপনি দি দিও, কোনো কথা নাই, মন্ডল থাকলে নো গন্ডগোল। আচ্ছা, কেসটু খাড়া করবার জন্যে 20,000 টাকা লাগবো কিন্তু অ্যাডভান্স। 20,000? না না, কোনো প্রবলেম না, গ্যারান্টি আছে, কেস জিতিলে আপনি পয়সা ঘুরাই পাবো, বুঝছেন তো? ঠিক আছে। কারণ আমার ডিম মন্ডল আর কি মন্ডল। থ্যাংক ইউ। আপনার নামত জ্যোতি চাইছে। তুমি কিন্তু আকৌ এবাৰ ভাবি চোৱা দেই, কুনাল ইজ ভেৰি ইনফ্লুয়েঞ্চিয়েল। বাদ দিয়া হে ইনফ্লুয়েঞ্চিয়েল, হয় দিয়া। এইটো কি আছে? মানৱ, মই অলপ ওলাই যাওঁ, মোৰ বেংকৰ কাম আছে, তোমাৰ কিবা আছিল নেকি? নাই নাই। অ'কে, বাই দেন।
অ মণ্ডল কোৱা মানব হ্যাঁ চিঠি আইছে চিঠি উভয় পক্ষই মানি গৈছে আউট অফ কোর্ট সেটেলমেন্ট করিব মণ্ডল এইটো হবই আছিল ন আমাৰ যোনখিনি এভিডেন্স আছিল এইটো হবই আছিল না না ইমান কনফিডেন্স নাৰাখিব নিগোসিয়েশ্যন যে নিগোসিয়েশ্যন হক নহক মণ্ডল মোক 1 কোটি টকা লাগিবই লেটাৰ ফেটাৰ হৈ গৈছে 1 কোটি 1 কোটি লাগিবই এক বছৰ চাকৰি বনাই চৰা বাচ্চাটোৰ কাৰণে 1 কোটি টকাতকৈ 1 টকা কম নলওঁ মই এইটো কথা শুনি মোৰ অলপ স্লিপ ডিস্কৰ বিষটো ঘূৰি আহিছে চাব কিন্তু বেছি টকা লোভ কৰিলে 1 টকাও নাপাব এইবোৰ তুমি মোৰ পৰে মই ৰিস্ক ল'বৰ কাৰণে ৰেডি হৈ আছোঁ আচ্ছা ঠিক আছে মিটিং ফিক্স হ'লে মই জনাই দিম আপোনাক ঠিক আছে ইমান যে লোভ কৰে আদিতি অঁ আহিছোঁ মই কৈছিলোঁ নহয় চিঠি আহি গৈছে আউট অফ কোৰ্ট ছেটেলমেণ্ট কৰিব বিচাৰিছে So after all, Mondol, 1 crore টকাৰ তলত কথাই নাপাতিব 1 crore Are you crazy? He's never going to pay you. এ সাউচন কেনেকৈ নিদিয়ে? কাৰ ফোন? মণ্ডল হেল্ল' হ্যাঁ মানুহ খুব ভাল খবৰ আছে খুব ভাল খবৰ আছে 25 লাখ টকাত মানি গৈছে সিহঁতে 25 লাখ টকা মণ্ডল 1 কোটি টকাৰ তলত কথা নাপাতিবা হা প্ৰেছাৰ দি থাকা মই কোনালে খুব ভালকৈ জানো এইটো কোৰ্টত গৈ পেলাই কি হ'ব কিও খুব ভালকৈ জানে মই ইমান সহজে মানা মানুহ নহয় কিন্তু আরে বাবা মানব আপনি কেসটো যিমান সিম্পল বুলি ভাবছে সিমান সিম্পল নহয় আপনি যোনখিনি কথা কৈছে সেইটোতো ক্যাজুয়াল কনভার্সেশন বুলি কোর্টে ডিসমিস কৰি দিব পাৰে কেনেকৈ ক্যাজুয়াল কনভার্সেশন বুলি ডিসমিস কৰিব ক্যাজুয়াল কনভার্সেশন কৰি পেলাই এইবিলাক কৰে নেকি মানুহ তাৰপিছতে গোটেই কাজিয়াখন হ'ল কিন্তু ষ্টাৰ্টটোতো আপনিয়ে কৰিছিলে এরকম কেছত 25 লাখ টকাটো ভাল টকা আপনি লৈ লওক এ এইবোৰ মই নাজানো মণ্ডল 1 কোটি টকাৰ তলত কথা নাপাতিবা 1 টকা কম নলওঁ মই ঠিক আছে বাৰু ইচ হাৰ্টত 25 লাখ টকা আহোঁ আহোঁ অৱস্থা এতিয়া যাওঁ যাওঁ অৱস্থা কি হ'ব কি বুৰ্বাস মানুহ মানো দেৰ ইজ এ ভেৰি গুড নিউজ মানি গৈছে মানি গৈছে 1 কোটি টকাত মানি গৈছে এতিয়া মই কাগজ পত্ৰ ৰেডি কৰি 3-4 দিনৰ ভিতৰত আমি চব পইচা পাই যাম পইচাই পইচা হৈ যাব আৰু মোৰ খৰচ চৰচ চব ওলাই যাব কৰেক্ট চব খৰচ চৰচ চালত তাৰ পৰাই ওলাম আচ্ছা মানৱ মানৱ আমি ৰাখছি হা থেংক ইউ মানৱ থেংক ইউ ঠিক আছে শ্যামলি এই যে শুন মিষ্টি নিয়ে আসুন খুব ভালো খবর খুব ভালো খবর এতিয়া কি হ'ল
কেস চেসও হয়ে গেল পয়সা চয়সাও পালো ওয়াই স্টিল দ্য লং ফেস মানব ডু ইউ থিঙ্ক ইটস ওয়ার্থ লুজিং আ গুড ফ্রেন্ড জাস্ট ফর সাম মানি ফর সাম মানি অদিতি যেটা পয়সা নাছিলে তেতিয়া কমপ্লেইন করে আসলা এটা পয়সা অল্প আহিছে এটাও কমপ্লেইন করে আসা মেকআপে মাইন্ড না বাবা মই গ্ৰোচাৰি শ্বপিং কৰিব যাওঁ হোৱাটছ ইয়াৰ প্লেন মই অলপ গল্ফ খেলিব যাওঁ বুলি ভাবিছোঁ আজি অহ গ্ৰেট আইডিয়া এনজয় ইয়াৰ চেল্ফ য়েপ খেলিবলৈ কাৰোবাক পালেই হ'ল Hey Kunal. Hey Manav. What's up? Good to see you. Same here, man. Same here. Nice new set. Yeah. Thanks to the judicial system. And say thanks to me too. Yeah, thanks to you too, man. Thank you so much. Care for a game? Yeah, sure. Yeah. You got to give me a handicap though. Sure, man, sure. I deserve it. Yeah, of course. कुछ महीने पहले तो कुत्ते बिल्लियों की तरह झगड़ रहे थे और आज इतना याराना जेपी याराना दोस्ताना तो आई डोंट नो लेकिन इनका झगड़ा हमको कुछ हजम नहीं हुआ टमेटो जूस पी के कौन इतना टली हुआ है यू टेल मी टमेटो जूस मुझे तो लगा कुनाल स्क्रू ड्राइवर पी रहा ब्लडी मैरी या ब्लडी मैरी हाँ सर वही ब्लडी मैरी मैं सोच रहा हूँ ये दोनों अब क्या खिचड़ी पका रहे होंगे एंड देयर इन लाइज द रब जेपी देयर इन लाइज द रब You miss that? That's a 4-foot putt. মদ খাইছ নেকি? তই ভালকে জান মই আন্ধাৰ হোৱাৰ আগত মদ নাখাওঁ আই কেন সু ইউ ফৰ ডেফেমেশ্যন সেইটো হয় পিছে তোৰ উইটনেছবোৰ ক'ত উইটনেছেছ কেন অলৱেজ বি বট মানৱ ইউ শ্বুড ন' বেটাৰ কুনাল উইটনেছ মানুহবিলাকে কি কয় কি নকয় কি মনত ৰাখে কি নাৰাখে গেৰেণ্টি নাইতো Thank you. Quite a clean operation that was, huh, by the way. Of course it was. Thanks to you, I end up with 30 lakhs and you don't lose a penny. Brilliant. Iman bosore iman tax ene dilu niki. Might as well make use of it, na? Aro highest tax bracket or thakile, legal expenses can always be used as legitimate business expenses. That's right. Aro moi to litigant hisabe 1 taka tax ban lage. Over compensation. Aro hetue kotha amar jat sahabe pattai na pale. Correct. খালি এই মণ্ডলটোৰ ওপৰত অলপ বেছি খৰচ হৈ গ'ল ফাল্টুটোৱে লুটিলে চালে আমাক দেটছ অল ৰাইট লয়াৰ্ছ ফিজ আৰ অলছ' ক্লেইমেবল এগেইনষ্ট টেক্সেছ আফটাৰ অল হি ৱাজ অলছ' আৱাৰ পাৰ্টনাৰ ইন ক্ৰাইম ট্ৰু আনন'ৱিংলি দ' এণ্ড ছাৰ লাষ্টত তয়ো তোৰ 30 লাখ টকা পালি মোৰো এক পইচা খৰচ নহ'ল দেটছ অল And that's what you call a hole-in-one, my friend. Hole-in-one, huh? Not bad. Ah, by the way, I just beat you. Toi sala khekane mu ketia packet to disli noy. This check koribo karone. Phal. Yeah. Sir, aap kya is saal ke champions ko spot kar rahe ho? Nahi, JP. But I'm definitely looking at the sponsors for next year's youth tournament.